হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনি হাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ মালপোৱা পিঠা। এই ৰেচিপিটোৰ কাৰণে ৰিকুৱেষ্ট কৰিছিল। যদি ৰেচিপিটো আপোনালোকৰো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। ইয়াৰ কাৰণে সৰু কাপেৰে 1.5 কাপ ময়দা লৈছোঁ। চুজি সেই একেই কাপটোৰে আধা কাপমান। চেনি আধা কাপ, আপোনালোকে নিজৰ হিচাপত কম বেছি ল'ব পাৰে। ইলাচি গুড়ি সৰু চামুচেৰে আধা চামুচমান, এইটো অপচনেল হয়। নিমখ লাগিব সোৱাদ অনুসৰি। মিশ্ৰণটো মিহলি কৰিবৰ কাৰণে কুহুমীয়া পানী। পিঠা ফ্ৰাই কৰিবৰ কাৰণে তেল লাগিব, মই ইয়াতে ৰিফাইন তেল লৈছোঁ। ঘি লাগিব 2 চামুচ সৰু চামুচেৰে, এইটো অপচনেল হয়। এটা ডাঙৰ বাটিত ময়দা, চুজি, ইলাচি গুড়ি, চেনি, লগতে সোৱাদ অনুসৰি নিমখ লৈ লৈছোঁ। গোটেইখিনি এবাৰ মিহলি কৰি ল'ম। এতিয়া অলপ অলপকৈ পানী দি মিহলি কৰি যাম। পানী প্ৰয়োজন অনুসৰি ল'ব। এইটো গোটা গোটা যেতিয়ালৈকে নাইকিয়া হৈ নাযায় তেতিয়ালৈকে মিহলি কৰি থাকিব। এইটো মিহলি কৰিবৰ কাৰণে 1.5 কাপমান পানী লাগিছে। থিকনেছটো দেখুৱাইছোঁ আপোনালোকক, বেছি পাতল বা বেছি গাঢ় হ'ব নালাগিব। এইটো ঢাকনিৰে ঢাকি আধা ঘণ্টামানৰ কাৰণে ৰাখি দিম। আধা ঘণ্টা পিছত ঢাকনিখন খুলি এবাৰ চেক কৰি ল'ম। ঘি লৈ লৈছোঁ 2 চামুচ, এইটো অপচনেল হয়, ফ্লেভাৰৰ কাৰণে লৈছোঁ। মিহলি কৰি ল'ম গোটেইখিনি। পুনৰ থিকনেছটো চেক কৰিব, যদি বেছি গাঢ় হয় তেতিয়াহ'লে পানী অলপ ল'ব পাৰে। মিশ্ৰণটো পিঠা বনাবৰ কাৰণে ৰেডি হৈ পৰিছে। সৰু কেৰাহী এটাত তেল লৈ ল'ম আৰু তেলখিনি গৰম হ'বৰ কাৰণে ৰাখি দিম। মই ইয়াতে ৰিফাইন তেল লৈছোঁ, আপোনালোকে মিঠাতেলো ল'ব পাৰে। তেলখিনি বহুত বেছি গৰম হ'ব নালাগে। অলপ মিশ্ৰণ দি তেলখিনি চেক কৰিব। যদি মিশ্ৰণখিনি লাহে লাহে ওপৰলৈ উঠি আহে তেতিয়াহ'লে এইটো পিঠা বনাবৰ কাৰণে ৰেডি হৈ পৰিছে। গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিছোঁ। মিশ্ৰণটো ভালদৰে মিহলি কৰি ল'ম আৰু ভিডিঅ'টোত দেখুৱাৰ দৰে এখন ঘূৰণীয়া কচালিৰ সহায়ত পিঠা বনাই যাম। এইটো ওপৰলৈ উপঙি অহালৈকে এনেকৈয়ে ৰাখি দিব। ওপৰলৈ উপঙি উঠাৰ পিছত পিঠাখন ওলোটাই ল'ব আৰু এইখন ৰঙচুৱা হোৱালৈকে ল' ফ্লেমতে ফ্ৰাই কৰিম। গেছৰ ফ্লেমটো ল'তে ৰাখিব, নহ'লে পিঠাখন সোনকালে জ্বলি যাব আৰু ভিতৰৰ ফালে নিসিজিব পাৰে। মাজে মাজে এবাৰ দুবাৰ ওলোটাই ল'ম। এইখন ৰঙচুৱা হৈ গৈছে। প্লেট এখনত উলিয়াই ল'ম। পুনৰ মিশ্ৰণটো মিহলি কৰি পিঠা বনাই যাম একেধৰণে। এনেকুৱা মালপোৱা পিঠা আৰু তেল পিঠা বনাবৰ কাৰণে গেছৰ ফ্লেমটো সদায় ল'ত ৰাখিব লাগে আৰু মিশ্ৰণটো পাৰফেক্ট হ'লেহে পিঠাকেইখন ভালদৰে ফুলি উঠে। মিশ্ৰণটো বেছি ডাঠ হ'লে পিঠা নুফুলে আৰু বেছি পাতল হ'লেও পিঠা ফুলি ফাটি যায়। গতিকে মিশ্ৰণটো ভালদৰে চেক কৰি ল'ব। প্ৰথম কেইখন পিঠা বেয়া হ'লেও পিছত মিশ্ৰণটো মিলাই ল'ব। ইয়াতে গোটেইকেইখন পিঠাই ধুনীয়াকৈ ফুলি উঠিছে। মিশ্ৰণটো বনোৱাৰ টাইমত আপোনালোকে বিচাৰিলে বেকিং ছ'ডাও অলপ ব্যৱহাৰ কৰিব পাৰে। আগতেই তেল পিঠাৰ ভিডিঅ' আপলোড কৰিছিলোঁ। যদি ৰেচিপিটো চাব বিচাৰে তলৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিম, আপোনালোকে চেক কৰি ল'ব। গোটেইবিলাক পিঠাই বনোৱা হৈ গৈছে। ভিডিঅ'টোত দেখিবলৈ পাইছে পিঠাবিলাক ধুনীয়াকৈ ফুলি উঠিছে আৰু এইটো কোমল হৈ থাকে আৰু চুজি ব্যৱহাৰ কৰাৰ কাৰণে পিঠাকেইটা খায়ো ভাল লাগে।
যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে তেতিয়াহ'লে আপোনালোকে এবাৰ বনাই চাব। কেনেকুৱা পায় কমেণ্টত জনাবলৈ নাপাহৰিব। আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।